ও তোমার মুছে সুছে 7 বছরের লড়া বলে কলে কোনেও বিশ্বাস নকরে। একচুয়ালি অফিসিয়াল কথা পাতিব জানিব লাগিব। আমি জানো তো সুধিছে যেতিয়া কৈ দিছো শুনক এখেত এলেংমৰাই ইয়াতে চাকৰি কৰে আৰু আজি এখেতৰ লগত মই পলাইছো। কি এওঁৰ লগত পলাবা? তাৰমানে একেবাৰে পলাবা মহিতা? এনেকে কিয় কৈছা? এনেকে কয় নেকি? এ যা জিঅ' গৰ্ভক কৈ দিওঁ আৰু সঁচা কথাটো ক'বই লাগিব। সদ্য বেলেগ ল'ৰাৰ লগত পলাই গৈছে। অ পলাই গ'ল? স্কুটিত গৈছে নেকি? অই স্কুটিত গৈছে, মাছৰ দিনত বহি গৈছে। সন্ধ্যা হল নে? বোলা না, এনেকৈ ঘূৰি ফুৰোতে কোনোবাই দেখিলে বৰ বেয়া কথা হ'ব। আগতে হোটেলৰ ৰুমটো লৈ লওঁ। যাম ৰব না, ক্ষণ হোৱা নাই নহয়। ক্ষণ পলাই যাবলৈ ক্ষণ লাগে নেকি? অতো সকলো ভাল কামৰ বাবে ক্ষণ থাকে, আৰু মই ইমান ভাল কাম কৰিবলৈ লৈছো মানে পলাই যোৱাটো। আজি তাক ভালকৈ দি আছো। আচলতে কি বুলি ভাবিছিল আমাক? তিনজনে তিনজনে ছোৱালী বিয়া পাতিব আহিছে। শুভ ক্ষণ সমাগত হয় নেকি? বোলা নহলে ৰব, ক'ত যাব ওলাইছে? অ'কুতা, এওঁলোক কোন আকৌ? বা এওঁলোকক মই চিনি নাপাওঁ। নমস্কাৰ বাইদেউ, আমি আহিছো। বাইদেউ এতিয়া চিনি নোপোৱা ভাও জুৰিছে। হেৰে, এখেতসকলে কি কৈছেনো? কি কৈছে বাবা? মই একো শুনা নাই নহয়, মানে মই কমকৈ শুনো আৰু তো অলপ কমো দেখোঁতো। গোলাঘাটত যে এজনী আছে সেইজনীকো বিয়া পতা নাই নাই পতা। বিয়া কি বস্তু? মই একো নাজানো নহয়, মই এখেতসকলক চিনিয়ে নাপাওঁ। অকলশৰীয়া মই কিনো এটি ছায়া। হয়নে অকলশৰীয়া? বাইদেউ ধৰক, এই বান্দৰটোক নহলে পুলিচত গোটাই দিম। বাইদেউ ঠিক কথা কৈছে, বল তোক আজি লাজৰ দিবই লাগিব। হা, তোক আজি ৰ কি কৰি আছো? আৰু বিয়া পাতিব আহিছ? হা কৰ্তা, এই বান্দৰটো ইয়ালে আহোঁতে মই গম পাইছিলো। মা হতে বা এতিয়া কেনেকে গম পাব? ৰ মই যাওঁ থানালে। এই পাম্পাৰ মাৰ্কেটৰ মালিকটোক পালে মই তাক বাম্পাৰ লঠিয়ালো হয়। ই নেকি? ই নেকি মিথুন তাই? ঐ মাৰে অহাৰ পিছত যি উপায় বকিছে। হব দিয়া, মোৰ চাকৰিটো হৈ লওক, তাৰপিছত চাবা এখন নহয় দুখনকে বাইক লম। কাৰ ফোন আহিছে? কলিতা আৰু আমাৰ ঘৰলৈ অহাটো মানে অনুপ। আচ্ছা, হেল্ল' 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 কাটি দিলে নেকি ফোনটো? কি হৈছে, কি হৈছে সন্ধ্যাৰ? কি হৈছে? এই সন্ধ্যা আৰু অনুপ বোলে থানাত আছে। একো নাই, একো নাই, সেইটো একো নাই। অনুপদাৰ যিখনে দীঘল হাত নহয়, থানাত নি কোনোবা এছপি চেছপিক চিনাকি কৰাই দিছে চাগে। হ'ব দে, মই আহিছো। কিন্তু এই অনুপৰ লগত কলৈ গৈছিল আৰু কলিতাই কিয় ফোন কৰিল? মা কচম, মোৰ তিৰিক মাৰিছো দে। তিনিটা তিৰিক বিয়া কৰাৰ পিছত আৰু বিয়া পাতিব খুজিছে। আলোচনা
পচপট চাপন খাটাও নাটাওন এইবিলাক হৈ থাকিব। আপোনাৰ ঘৰৰ মালিকৰ ঘৰৰ কথা শুনক। মা কচম কি হল মালিকৰ ঘৰৰ? মালিকৰ ঘৰৰ একো হোৱা নাই। মোৰ মানুহজনী এলেং মৰা ল'ৰা ছোৱালীৰ লগত পলাই গ'ল। মোক নিজে কৈ থৈ গৈছেহে। মুনিৰ তিৰিটো পলাই গেলা মোক নিজে নহে নিজে কৈ থৈ গৈছো। মুনিৰ তিৰিটো পলাই গেল আপুনি কিন্তু মানুহ মাৰি দিব দেই। আপুনি হাঁহি পেলাই গুচি গল। কথাটো কি? কেছটোত কিবা এটা খেলি মেলি আছে। মই কমেডি কৰো নাই নাই ক'ৰবাত লেখা এটা আছে জানকাৰী ল'ব লাগিব। এনেকুৱা কি চাই আছে? অ আপুনি হেৰি ইমান সোনকালে নাইকিয়া হৈ যাব পাৰেনে? কিবা যাদু যাদু যেন লাগিছে হে। যাদু? কি যাদুৰ কথা কৈছে? মই ওলাই যোৱালৈকে এইখিনিতে আছিল, কিন্তু আচৰিত কথা হঠাতে নাইকিয়া হৈ গ'ল। অহ আমাৰ এওঁ মোৰ লগত আছিল নহয়, এওঁ আকৌ কলৈ গ'ল? আপুনি এইবোৰ কি কৈ আছে মই কিন্তু একো ধৰিব পৰা নাই দেই। হেৰি কি কয়হে আপুনি? অ' তাৰমানে আপুনি কথাবোৰ বৰ সোনকালে পাহৰে। পাহৰিম? হেৰি কিয় পাহৰিম হে? হেৰি ভালদৰে মনত পেলাওক, নতুবা জোৰে এইদৰে হ'ল। অহ ইয়াততো হেমন্ত কাকতিৰ ঘৰৰ নাছিলতো? হেমন্ত কাকতিৰ ভাড়া ঘৰ ইয়াত? অঁ নাছিলতো। অঁ মইতো তাকেই কৈছোঁ যে হেমন্ত কাকতিৰ ভাড়া ঘৰটো ইয়াত নাছিল, আৰু সেই ৰাস্তাটোওতো নহয়। অঁ নহয়তো। হেৰি হেৰি বলক, আপুনি মোৰ লগত বলক, মই আপোনাক আচল ৰাস্তাটো দেখুৱাই দিম, বলক, নহ'লে আপোনাক গোটেইখন খেলি মেলি লাগিব। আহক আপুনি আগবাঢ়ক। বলকচোন আপুনি আপুনি আগবাঢ়ক, মোৰ খেলি মেলি লাগি যাব। অঁ আহক আহক আহক। সন্ধ্যাজনী দেখোন অথনিয়ে ওলাই গ'ল, দিনটোৱে গ'ল, ঘূৰিয়ে অহা নাই। হেৰ ছোৱালীজনী অকণমান ঘৰখনৰ পৰা ওলাই নাযাবই নেকি? কামেই কৰি থাকিব নেকি? ককায়েকটোৰ লগত অলপ ওলাই গৈছে, ইমান সন্দেহবাদী নহয়। ঐ কেতিয়া সন্দেহ কৰিলো? বোলো ঘূৰি আহোঁতে অনুপায়না মিঠাই দোকানখনৰ পৰা কেইটামান মিঠাই আনিবলৈ কৈছিলো। চাহ একাপ খাবলৈ মন গৈ আছে, বোলো লগতে খাম, সেইকাৰণে ৰৈ আছো। কিমান নোখোৱা তুমি, কিমান নোখোৱা! এইবাৰ মোৰ লাইচেন্সখনৰ কথাটো ক'লে নে নাই? অৱশ্যে এইবোৰ কাম অনুপদাৰ বাওঁহাত কাষে। কি হ'ল আকৌ, আপোনালোকে ইমানবোৰ খবৰ পায়ো যে ওলাই নগ'ল, চব যে ঘৰতে সোমাই থাকিলে। কি খবৰ? আমিতো একো খবৰ পোৱা নাই। কি কলিতা দা আৰু কেওটাং বোলে আপোনালোকক একো খবৰ দিয়া নাই? সিহঁতে খবৰ একো? অ' কেওটাংকলে খবৰ এটা দিছিল, মস্ত জমনি নহয় তুমি বোলে পলাই গ'লা। অহিনা সেইবোৰ বাদ দিয়া, মিঠাই ক'ত? মিঠাই তাৰমানে তুমি মিঠাই নানিলা? অঁ অনুপক ক'লেই হ'ল হয়, কি হ'ল হয়? অঁ মোক তালে এটা ফোন কৰচোন, অথনিৰ পৰা মিঠাই খাম খামকে ৰৈ আছো। যিমানহে গালি গালাজ, এটা কাম কৰিব নহলে, যদি আপোনালোকৰ ইমানেই লগ কৰিবলৈ মন যায় নহয়, তেতিয়াহলে গুৱাহাটীত যে হোটেল এখন আছে, চব বস্তু ফ্ৰীতে পাই, তাতে লগ কৰিব। নামটো কি জানে? গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰ। গুৱাহাটী কেন্দ্ৰীয় কি বুলি ক'লে? নাচনী নহয় কেন্দ্ৰীয় বিহু বুলি ক'লে চাগে, কাৰাগাৰ বুলি কৈছে। অ' অনুপদাই মানে জেলত চাকৰি পালে যেন পাইছো। বঢ়িয়া হ'ব, জেলখন ফুৰি আহিব পাৰিম। সন্ধ্যা মোৰ লাইচেঞ্চৰ কথাটো কিবা সুধিছিলা নি? এনেই ৰৈ থাকিলো। অঁ অনুপ আহিলে কাইলৈ ক'ব লাগিব। ক'ত ক'ব পাৰিব, আচল কথাটো যে ওলাই পৰিব। অনুপ বোলাটো নহয় সাংঘাতিক বদমাছ। নহ'ব নহয়,
দেখা নাছিল কি সহায় করেছিল মানুষজনে করেছিল কারণ স্বার্থ আছিল আপনার লগত কিন্তু কথা পাতি বর ভাল লাগে আপনার উপাধিটো কি আছে বড়া তেখেতে কিমান বার কইছে বড়া বলি ও বড়া পাহৰু আৰু অলপ মাজে মাজে এওঁ পিছে যেনেকৈ কয় মই যেনেকৈ কথা মনতেই নাৰাখো নাই নাই সকলোৱে পাহৰে ময়ো পাহৰো অ বুজিছে কেতিয়াবা ভাত বনাই থাকোঁতে দাইলত নিমখৰ সলনি চেনিকে বাকি দিওঁ আপুনি কিন্তু একদম মৌজেন কথা কৈছে দেই উঠো আৰু আপোনাক কিন্তু বহুত আমনি দিলো দেই ওৰা বোলা বেয়া নাপাব দেই কথা পাতি থাকোঁতে কিমান পলম হ'ল গমেই পোৱা নাছিলো তেনেহ'লে বৰদলৈ উঠো মাজে মাজে আমাৰ ঘৰলৈ আহি থাকিব ওৰা বোলা হেৰি আমি আকৌ কেনি যাম তেখেতহে আলহী তেখেতহে যাব ময়ে যাম আপুনি থাকো গগৈনী আহো দেই মাজে মাজে আহি থাকি আহিব আহিব গগৈ আহো তেন্তে আহিব ফুকন যাওক ফুকন খালে খালে ইয়াৰ পৰা যোৱাই ভাল ভগবান বুলি কলে যে কাৰ কথা কলে বৰ পাহৰো নহয় ও এখেতৰ নামেই চাগে ভগবান শইকীয়া কমেডি নকৰিবা এখনদাই অনুপ দাক নি জেলত ভৰাই থৈ আহিছে সেইকাৰণে থানালৈ গৈছিলে বোলে অনুপক নি জেলত ভৰাই দিলে কেচ কি অনুপ বোলা তোৰ কিবা জেল এখেতে কোৱা নাই নেকি কত কব পাৰিব আচল কথাটো যে ওলাই পৰিব সেইখিনি বুজিলো তাৰ পিছত এতিয়ালৈকে তিনিজনী বিয়া পাতিলে মোকো বিয়া পাতিবলৈ আহিছিল সেইকাৰণেহে আপোনালোকক তেল মাৰি আছিল মইতো আগতে জানো সেইটো স্বভাৱ সেইকাৰণে আমাৰ ঘৰলৈ অহাটো ভাল পোৱা নাছিলো বিয়া পাতিবলৈ অৱশ্যে সেইটো দিশ নাচালো হ'ব দিয়া ভাল কৰিলে মোৰো ডাঙৰ ভুল হৈ গৈছে কিডাল ভাল কৰিলে কিডাল ভাল কৰিলে মোৰ চাকৰিটো কি হ'ব এতিয়া ভাগ্য ভাল যে মই যেনে তেনে বুদ্ধি কৰি 40,000 টকা উলিয়াই আনিলো হেৰি ভালে ভালে ঘূৰাই থৈ আহিব যৰ পৰা লৈছিলে যেনেকে লৈছিলে নাই আপনি দেউতাকৰ লগত দেউতাক নহয় এই দুটা মোৰ এই দুটা চিঙি পেলাম অৰিপা আজি ৰাতিটো কালি তুমি আৰু মই একাই হৈ যাম সমাজৰ সকলো বান্ধোন ছিঙি যাব অৰিপা
তোমার কেনা লাগছি? ভাল লাগছে, আকলাই ভালাই লাগছে না? ও দিতা, আজি রাতিটো তার পিছে হব দকে, সেইগুলিখান বিয়ার পিছত দেখা যাব। হোক হল দাদা, হেৰি মানে মোক 2000 টকা এটা লাগছিল হে, কেইটামান বস্তু কিনবে লগা আছে। মোক কিয় কোৱা না, মই বজাৰ কৰি দিম। নালগে, মোৰ বজাৰ মই নিজে কৰিব পাৰিম। আপুনি কি দিবাক লগি বয়া পাইছে নেকি? কিয় বয়া পামা, মোৰ সা সম্পত্তি টকা পইচা মোৰ গোটেই দেহাটো ধন তোমাৰ। ৰবা এইটো লোৱা, ঐ দিপিয়া, বিয়াৰ গোটেই চুমা এটা খাওঁ দা। ঠেক নাপৈ, এখনো এতিয়া আৰু নাই হে, চুমা এটা হে, প্লিজ প্লিজ কিচ এটা দে না। আপনি মোৰ ফালে হব, মোক কন্যা দান কৰিব। হয়নে? বাহ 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 বাহ, হব বঢ়িয়া, দীপাৰাণীৰ মই অভিভাৱক। তাৰমানে কলিতা মোৰ জোঁৱাই হ'ব। এই কলিতা, সেৱা এটা কৰক, মই শহুৰে হ'ম দিয়কচোন আপুনি। তাৰ নাম নাজনো, মাঘ ফাগুন চ'ত। অ' দীপা, এই কেওডালক হে পালা না? হ'ব দা, কালি কিন্তু তুমি একেবাৰে 9টা বজাত ৰেডি হৈ থাকিবা। 10:51:55 আমাৰ দুটাৰ শুভ বিবাহ। এতিয়াতো মই গাৰ্জেনেই হৈ গলো দীপাৰাণী। বিয়া পতাৰ আগত ল'ৰাই কইনাক লগ ধৰিব নেপায়। এতিয়া এই মুহূৰ্তত ইয়াৰ পৰা ফুটক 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 দিয়ক দিয়ক। আপুনি দেউতাকৰ লগত দেউতাক নহয়, এই দুটা মোৰ এই দুটা চিঙি পেলাম, একেশ্বৰে শুই যাবি। যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাত কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ।